অসমত শিক্ষা জগতত শিক্ষকসকলৰ বাবে সুখবৰ। মুখ্যমন্ত্ৰী ছাৰে শিক্ষকসকলৰ সমস্যা সমাধানৰ বাবে প্ৰতিশ্ৰুতি দিছে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে অসমৰ শিক্ষকসকলৰ যি সমস্যা চলি আছে, কণ্ট্ৰাকচুৱেল হওক, ফিক্সড পে হওক, নাইবা নিম্নতৰ মজুৰিত কাম কৰা শিক্ষকসকলক দৰমহা বৃদ্ধিৰ বাবে আৰু শিক্ষকসকলৰ যি দুশ্চিন্তা চলি আছে, পৰিয়াল পোহপাল দিয়াৰ কাৰণে যি সমস্যা হৈ আছে, সমস্যা সমাধানৰ বাবে মুখ্যমন্ত্ৰী ছাৰে শিক্ষকসকলৰ দৰমহা বৃদ্ধি কৰিব বুলি আজিৰ ভাষণত প্ৰকাশ পাইছে। আপোনালোকে মুখ্যমন্ত্ৰী ছাৰৰ ভাষণটো স্ক্ৰীণত শুনি লওক। আমাৰ বহুত চৰকাৰী কৰ্মচাৰীক মই চিনি পাওঁ, তেওঁলোকে চিন্তা কৰে যে চৰকাৰী দৰমহাটো 20,000 টকা পাওঁ, ল'ৰা ছোৱালী 3টা ডন বস্কোত পঢ়াব লাগে, আৰু এক্সট্ৰা 15,000 টকাটো ক'ৰ পৰা পাওঁ। তাৰ ফলতে মানুহৰ পেঞ্চনৰ ফাইলো আগনাবাঢ়ে, তাৰ ফলতে NPSৰ নতুন এপইণ্টমেণ্ট পোৱা টিচাৰে NPS লওঁতেও পইচা দিব লাগে, নতুন এপইণ্টমেণ্ট পোৱা টিচাৰে SIU ল'বৰ কাৰণেও 3,000 টকা ঘোষ দিব লাগে। এই যে সমগ্ৰ যিটো কাল চক্ৰ আৰম্ভ হয়, তাৰ আৰম্ভণিতে থাকে স্বাস্থ্য আৰু শিক্ষাৰ যিটো আউট অফ পকেট এক্সপেণ্ডিচাৰ। এই আপোনালোকৰ নিজৰ বহুতৰ আজি ইয়াত অহা বহুতৰ ল'ৰা ছোৱালী হয়তো প্ৰাইভেট স্কুলত পঢ়ি আছে বা প্ৰাইভেট ইঞ্জিনিয়াৰিঙত পঢ়ি আছে, প্ৰাইভেট পলিটেকনিকত পঢ়ি আছে। আপোনালোকে চিন্তা কৰক, সেই টকাকেইটা যোগাৰ কৰিবৰ কাৰণে আপোনালোকে স্কুল শেষ কৰি গৈ আৰু 2টা বেছিকৈ টিউচন কৰিব লাগে। স্বাস্থ্যৰ কাৰণে ভাল নহয়, কিন্তু পৰিয়ালটোৰ কাৰণে কৰিবলগীয়া হয়। তাৰ ফলত আমি যদি 70 বছৰ জীয়াই থাকিব লাগিছিল, 60 বছৰতে বেমাৰ আজাৰে আমাক আক্ৰান্ত কৰি তোলে। সেইবাবে মই সদায় এই কথাটো চিন্তা কৰোঁ যে আমাৰ অসমত যদি কেনেবাকৈ আমি স্বাস্থ্য আৰু শিক্ষা বিভাগটো যদি এবাৰ ঠিক কৰি ল'ব পাৰোঁ, তেতিয়াহ'লে আমাৰ অসমখনৰ দিগ্বিজয় যাত্ৰাক কোনেও প্ৰতিহত কৰিব নোৱাৰে।